গোটেই ৰাতিটো আওৰাইছো আৰু গোটেই ৰাতিটো আওৰাইছো মুখতে, সেই বুলি দেখোন সেয়া পাহৰি থাকিলোঁ কি বুলি কৈছিলে জানো, মন্ত্ৰ ফাঁকি বোলে সেই দৰৱটো বনাওঁতে বোলে মন্ত্ৰ ফাঁকি বোলে মাতি থাকিব লাগিব বোলে মনে মনে, পাহৰিয়ে থাকিলোঁ নহয়। কিবা আছিলে কি শ্ৰিং শ্ৰিং বৰ খং উঠে দেই, বৰ খং উঠে আৰু নোৱাৰ নহয়, আগতে সেই পৰীক্ষাটো মোৰ মুখস্থই নহয়। এহ কি বুলি কৈছিলে, শ্ৰিং শ্ৰিং ৰিং ৰিং টিকিলিং পিৰিং, নাজানো দেই নাজানো আৰু, কিহেনো পালে আৰু কিহেনো পালে আৰু মানুহটোক আৰু মোৱা, কিখন দৰৱখন আনিছে এইসোপা পিছোতে পিছোতে, হে ব্ৰহ্মাণ্ড গোন্ধ কেচে মা কেচে গোন্ধাইছে গোটেইখন, মই মানুহজনী গোটেইখন এইবোৰ বন ঔষধি সোপাহে গোন্ধাইছে আৰু মোৰ গোটেই মানুহজনীৰ পৰা, কি কিখন যে পিছুৱাইছে আৰু। কালি একেবাৰে সেই বাঁহ জাওডাল মুখৰ আগত লৈহে খোৱাব পাৰিছোঁ, মানুহটোৱে নেখায় নহয়, একদম হাৰুপ হাৰুপ লগাই দিছোঁ আৰু দেই, দীঘলকে পৰি দি পেলাই হাঠি বাত্তা লৈ পেলাই দুইজনী বোলে সেনেকে খোৱাব লাগে, এতিয়া সেই গধূলিকে আকৌ পায়সকণ বনাব লাগিব। আমাৰ এই বুঢ়ীজনী কত মৰি পেলাই গ'ল জানো, ধৰিব নোৱাৰি চৰিব নোৱাৰি নহয়, আকৌ এনেকে যা যা আকৌ এতিয়া ইয়াত।